ছাত্ৰীসকল, আমি আজি শিকিম একৰ পৰা দহলৈ, আৰু তাৰ বাবে তোমালোক সাজু হোৱা। এক, ইয়াত আমি দেখিছোঁ এটা টুপি। এক, দুই, ইয়াত দুটা ছবি দেখিছোঁ। দুই, তিনি, ইয়াত তিনিটা ছবি দেখিছোঁ। তিনি, চাৰি, ইয়াত চাৰিটা ছবি দেখিছোঁ। পাঁচ, ইয়াত পাঁচটা ছবি দেখিছোঁ। ছয়, ইয়াত ছটা ছবি দেখিছোঁ আমি। মানে বাৰু সাত, ইয়াত আমি সাতটাৰ ছবি দেখিছোঁ। আঠ, ইয়াত আমি আঠটাৰ ছবি দেখিছোঁ। ন, ইয়াত আমি নটা ছবি দেখিছোঁ। দহ, ইয়াত আমি দহটা টুপিৰ ছবি দেখিছোঁ, নহয়নে বাৰু? ধন্যবাদ।